কৃষ্ণ ভাগৱত ভক্তি গাইছোঁ আজি ৰাম শুকনি গদতি শুনিও নিপবৰ আছে কীৰ্তাঞ্জলি কৰি ব্ৰহ্মা বিষ্ণু হৰ ৰাম আকাশৰ পৰা পাছে পুৰুষ ঈশ্বৰ ঘোৰ গম্ভীৰ ধ্বনি দিলন্ত ঈশ্বৰ ৰাম হে হৰি হে বিষ্ণু হে ত্ৰিপুৰাৰী আজি ধৰি তিনিওক পাতিলো অধিকাৰী নিজে নিজে বুজি ল'বা দেই ৰাম জগতৰ ঈশ্বৰ তিনিৰ থৈলা নাম সৃষ্টি স্থিতি প্ৰলয় তিনিৰ তিনি কাম ৰাম শুনিওক ব্ৰহ্মা তুমি সজীৱ জগত সুৰা সুৰ নাগে নৰ পশু পক্ষী যত ৰাম ইটো ব্ৰহ্মাণ্ডৰ সৃষ্টি ভৈলা ৰাজগুণে ভালমতে দিবা দৃষ্টি সৃষ্টি আপোনাতে ৰাম মোৰ নিজ অংশ তুমি বিষ্ণু বনমালী থাকিবা সততে তুমি মোৰ আজ্ঞা পালি ৰাম নিৰ্বলিকৈ অন্যায় যেন নকৰয় বলি সন্তক ৰাখিবা তুমি দুষ্টক নিদিলি ৰাম শুনিও ঈশ্বৰ আবে আদেশ আমাৰ জগতৰ প্ৰলয় তোমাৰ অধিকাৰ ৰাম কালন্তক ৰুদ্ৰৰূপে ধৰি আপুনি সংহাৰী বাতি যুগত তুমি তম গুণে ৰাম শুনিওক শংকৰ কহোঁ প্ৰলয়ৰ সীমা দেখা কেনে ঘোৰ কলি মূৰ্তিৰ মহিমা ৰাম হবে দন্ত শাস্তি নিশেষত মনুষ্যৰ আঠ আঠ দন্তে হুৱে ঐক্য পহৰ ৰাম তেন আঠ পহৰে হুৱক ৰাতি দিন মুকুৰ কৰন্ত আবে সূৰ্যৰ প্ৰদীক্ষণ ৰাম তিনি ত্ৰিশ দিনে আশে হুৱে কমা হুৱে দুমাখে ঋতুৰ প্ৰকাশ ৰাম তিনি ঋতুক হুৱে অখন সূৰ্যৰ অখন দ্বিতীয় হুৱে মনুষ্য বৎসৰ ৰাম বসতৰ 43 হাজাৰ বংশীষিত সত্য তেতা দাপৰ কলিৰ পৰিমিত ৰামে চাৰি যুগে এক যুগ দেৱতাৰ দিবৰ হাজাৰ যুগে দিনকে ব্ৰহ্মাৰ ৰাম তেন হাজাৰক যুগে ৰজনী সীমা ব্ৰহ্মাৰ দিনক আবে শুনিও মহিমা।